ছাত্র ছাত্রী অকল বন্ধু অকল আকো আইছো আজি এটা নতুন সৰু কথা লৈ সৰু কথা এটা আলোচনা কৰিম। আসলে জাতিটোৰ কিছুমান মানুহে জাতিটোৰ কাৰণে গৌৰৱ কঢ়িয়াই লৈছে নিজৰ নিজৰ কৰ্মৰ জৰিয়তে। তেনেধৰণৰ বহুত মানুহ আমি আছো বিভিন্ন ক্ষেত্ৰত, কিছুমান কিছু কিছু ব্যক্তি সৰ্বভাৰতীয় পৰ্যায়ত আমাক দেশখনক আমাৰ ৰাজ্যখনক প্ৰতিনিধিত্ব কৰিছে, অসমীয়া বুলি পৰিচয় দি আহিছে। তেনে কিছুমান ব্যক্তিৰ লগত আজি পৰিচয় কৰাই দিব বিচাৰিছোঁ। আজি মই যিটো বিষয় লৈ আহিছোঁ, এই বিষয়টো হৈছে যিসকল অসমীয়া ৰাজনীতিজ্ঞ বা অসমীয়া ব্যক্তিয়ে বিভিন্ন ৰাজ্যত গৈ ৰাজ্যৰ মুৰব্বীৰ দায়িত্ব অৰ্থাৎ ৰাজ্যপালৰ দায়িত্ব গ্ৰহণ কৰিছে, তেওঁলোকৰ বিষয়ে আজি জনাবলৈ মই তোমালোকৰ মাজলৈ আজি ছাত্ৰ ছাত্ৰীসকলৰ মাজলৈ আহিছোঁ। আৰু সমান্তৰালভাৱে যিসকলে নাজানে সেইসকলৰ কাৰণেও মই আজি ভিডিঅ'টো আগবঢ়াইছোঁ। আৰু মই আজি ভিডিঅ'টো আগবঢ়োৱাৰ এটা কাৰণ আছে, মই কৈ ল'ব লাগিব যে 19 নৱেম্বৰ অসমৰ এখন খুব আগশাৰীৰ উচ্চ প্ৰাথমিক মজলীয়া মাধ্যমিক বিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱস। সেইখন হ'ল শিৱসাগৰ লক্ষ্মীনগৰ মধ্য ইংৰাজী বিদ্যালয়, আৰু তাৰ প্ৰধান শিক্ষক হ'ল মাননীয় ব্ৰজেন বৰা। ব্ৰজেন বৰাদাই মোৰ এই প্ৰতিটো ভিডিঅ' চাই আৰু প্ৰতিটো ভিডিঅ' চাই মোক কিছুমান পৰামৰ্শ আগবঢ়ায়। তাৰ ভিতৰত এটা পৰামৰ্শ আছিলে যে প্ৰণৱ, তুমি এটা কাম কৰিবা যে অসমীয়া মানুহবিলাকে বাহিৰত গৈ যিখিনি কাম কৰিছে, আমাৰ অসমীয়া মানুহবিলাকে অসমখনক প্ৰতিনিধিত্ব কৰি অন্য ঠাইত গৈ যি সুনাম কঢ়িয়াই আনিছে বা তেনেধৰণৰ পদবীত কোনোবা যদি অধিষ্ঠিত হৈছে, সেইসকলক লৈ এটা ভিডিঅ' বনাবা। পাৰিলে তোমাৰ তুমি যিসকল অসমীয়া মানুহে ৰাজ্যপালৰ দায়িত্ব গ্ৰহণ কৰিছিলে তেওঁলোকৰ এটা ভিডিঅ' প্ৰস্তুত কৰিবা। আৰু মই আজিৰ এই ভিডিঅ'টো ব্ৰজেন্দাৰ পৰামৰ্শ অনুসৰি লক্ষ্মীনগৰ মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক, কৃতি শিক্ষক, অসমৰ জনপ্ৰিয় কুইজ মাষ্টাৰ ব্ৰজেন বৰাৰ নামত, তেখেতৰ নামত উৎসৰ্গা কৰি আৰু লক্ষ্মীনগৰ মজলীয়া বিদ্যালয়ৰ প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীৰ নামত উৎসৰ্গা কৰি মই আজি এই ভিডিঅ'টো বনাইছোঁ। আৰু লগতে মই বিদ্যালয়খনৰ আৰু সুন্দৰ হওক, অসমৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ এখন চৰকাৰী বিদ্যালয় হিচাপে লক্ষ্মীনগৰ মজলীয়া বিদ্যালয়খন আগবাঢ়ি যাওক, মই সেইটো শুভকামনা যাচিছোঁ তেখেতসকলৰ প্ৰতিষ্ঠা দিৱসৰ দিনাখন। আৰু মই আজি ভিডিঅ'টো আগবঢ়াইছোঁ আমাৰ কেইবাগৰাকীও ব্যক্তিয়ে, ৰাজনীতিজ্ঞয়ে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত গৈ তেওঁলোকে ৰাজ্যপালৰ দায়িত্ব গ্ৰহণ কৰিছে। বিষ্ণুৰাম মেধি, দেৱকান্ত বৰুৱা, হিতেশ্বৰ শইকীয়া, দেৱানন্দ কোঁৱৰ, জ্যোতিপ্ৰসাদ ৰাজখোৱা, এনেদৰে বিভিন্ন ব্যক্তি, মহেন্দ্ৰ মোহন চৌধুৰী, বিভিন্ন ধৰণৰ ৰাজনীতিজ্ঞ বা বিভিন্ন ধৰণৰ বিভিন্ন ক্ষেত্ৰৰ পৰা যোৱা ব্যক্তিয়ে গৈ ৰাজ্যপালৰ দৰে দায়িত্ব গ্ৰহণ কৰিছে। আৰু সেইসকলনো কোন কোন ৰাজ্যত কেতিয়া কিমান দিন কাৰ্যকালত তেখেতসকলে কোন কোন ৰাজ্যত ৰাজ্যপাল হিচাপে আছিলে, আজি মই ভিডিঅ'টোত সেই কথাখিনি আগবঢ়াম। ভিডিঅ'টো শেষ নোহোৱালৈকে চালে সকলোৱে ভাল হ'ব, সকলোৱে কোনোবা এটা নহয় কোনোবা এটা তথ্য নিজৰ ছাত্ৰ ছাত্ৰীক দিব পাৰিব। আৰু সেইকাৰণে মই ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টোত বিশ্ব শ্ৰাব্য হ'ব, মই তাত মোৰ মাত্ৰ কথাখিনি থাকিব আৰু মই ছবি দেখুৱাই যাম সেই বিশেষ ব্যক্তিজনৰ, তেখেতৰ জন্ম মৃত্যু, তেখেতে কিমান কাৰ্যকাল, তেখেতৰ পিতৃ মাতৃ, তেখেতৰ গৃহ, এই সকলোখিনি মই দেখুৱাই যাম। তাৰপিছত মই ভিডিঅ'টো শেষ কৰিম, খুব কম সময়ৰ ভিতৰত ভিডিঅ'টো শেষ হ'ব, কাৰণ আমাৰ খুব কম সংখ্যক ব্যক্তিয়ে ৰাজ্যপালৰ দায়িত্ব গ্ৰহণ কৰিছিলে অসমৰ বিভিন্ন প্ৰান্তত গৈ। ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত ৰাজ্যপাল হিচাপে আছিলে, বিহাৰত আছিলে, পঞ্জাৱত আছিলে, তেতিয়াৰ মাদ্ৰাজ, এতিয়াৰ তামিলনাডুত আছিলে, ত্ৰিপুৰাত আছিলে, মিজোৰামত আছিলে, মেঘালয়ত আছিলে, অৰুণাচল প্ৰদেশত আছিলে ৰাজ্যপাল হিচাপে অসমীয়া মানুহ। সেই অসমীয়া মানুহবিলাকৰ লগত আজি আপোনালোকৰ লগত চিনাকি কৰি দিম। আৰু মোৰ যদি ছাত্ৰ ছাত্ৰীসকলে ভিডিঅ'টো ভাল পোৱা, তোমালোকে লাইক কৰিবা, ছাবস্ক্ৰাইব কৰিবা, আৰু এই চেনেলটো যদি ছাবস্ক্ৰাইব কৰি থোৱা তেতিয়া কেতিয়াবা এনেধৰণৰ পাঠ্যক্ৰমৰ বাহিৰৰ যি কিছুমান কথা, কিতাপৰ ভিতৰত নোপোৱা কিছুমান কথা আমি এনেধৰণে আলোচনা কৰিবলৈ সুবিধা পাম।
ভারতবর্ষৰ বিভিন্ন ৰাজ্যত ৰাজ্যৰ মুৰব্বী হিচাপে অৰ্থাৎ ৰাজ্যপাল হিচাপে দায়িত্ব গ্ৰহণ কৰিছিলে আহা আমি সেই ব্যক্তিসকলৰ লগত পৰিচয় হওঁ। ছাত্ৰ ছাত্ৰীসকল, আমি আচলতে যিসকল অসমীয়াই ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল তেওঁলোকৰ বিষয়ে তোমালোকক জনাম বুলি নিশ্চয় কৈছিলোঁ। আৰু সেয়ে মই প্ৰথমে আমি আহোঁ, এয়া হৈছে বিষ্ণুৰাম মেধি। এখেত বিষ্ণুৰাম মেধি, তেখেত ৰাজ্যপাল আছিল মাদ্ৰাজৰ, মাদ্ৰাজ দেশ, তেতিয়া মাদ্ৰাজ বুলি কোৱা হৈছিলে আৰু এতিয়া তামিলনাডু বুলি কোৱা হয়। তেওঁৰ পঞ্চমগৰাকী ৰাজ্যপাল আছিল তাৰ। তেখেতৰ কাৰ্যকাল আছিল 1958 চনৰ পৰা 1964 চনলৈকে। ইয়াৰ পূৰ্বে তেওঁ অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী আছিল আৰু তেখেতৰ কাৰ্যকাল আছিল 1950 চনৰ পৰা 1957 চনলৈকে। তেখেতে অসমৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তেখেতৰ জন্ম হৈছিল 1888 চনত 24 এপ্ৰিলত আৰু মৃত্যু হৈছিল 1981 চনৰ 21 জানুৱাৰীত। ১৯৮৯ চনত ভাৰত চৰকাৰৰ এটা ডাক টিকট বিষ্ণুৰাম মেধিৰ নামত প্ৰৱৰ্তন কৰিছিলে আৰু তেখেত প্ৰথমখন অসমৰ মন্ত্ৰীসভাত যিখন গোপীনাথ বৰদলৈ মুখ্যমন্ত্ৰী আছিলে তাত তেখেতে বিত্ত আৰু ৰাজহ মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিলে। তেখেতৰ পিতৃৰ নাম আছিলে সোণাৰাম মেধি আৰু মাতৃ আছিলে আলেহী মেধি। ইয়াৰ পিছত আমি আহিলোঁ, এখেত হৈছে দেৱকান্ত বৰুৱা। অসমৰ কবি জগতত এটা বিখ্যাত নাম, এগৰাকী বিখ্যাত কবি, সাগৰ দেখিছা কবিতাটিৰ সৃষ্টিকৰ্তা দেৱকান্ত বৰুৱা। তেখেতে 1971 চনৰ পৰা 1973 চনলৈকে বিহাৰৰ ৰাজ্যপাল হিচাপে কাম কৰিছিল, বিহাৰৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। আৰু 1973 চনত ইন্দিৰা গান্ধীৰ মন্ত্ৰীসভাত তেখেতে কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু ৰাসায়ন দপ্তৰৰ মন্ত্ৰী হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। 1962-67 চনলৈকে বিমলা প্ৰসাদ চলিহাৰ মন্ত্ৰীসভাত তেখেত আছিল অসমৰ শিক্ষামন্ত্ৰী। এখেতৰ জন্ম হৈছিল 22 ফেব্ৰুৱাৰী 1914 আৰু মৃত্যু হৈছিল 28 জানুৱাৰী 1996। পিতৃৰ নাম আছিল নীলকান্ত বৰুৱা আৰু মাতৃ আছিল স্বৰ্ণলতা বৰুৱা। এতিয়া এখেত হৈছে মহেন্দ্ৰ মোহন চৌধুৰী। তেখেত আছিল পঞ্জাৱৰ ৰাজ্যপাল 1970 চনৰ পৰা 1972 চনলৈকে। 1970 চনৰ পৰা 1972 চনলৈকে তেখেত আছিল অসমৰ মুখ্যমন্ত্ৰী। তেখেতৰ জন্ম হৈছিল 1908 চনৰ 12 এপ্ৰিল তাৰিখে আৰু মৃত্যু হৈছিল 1982 চনত। এইগৰাকী ব্যক্তি যেতিয়া পঞ্জাৱৰ ৰাজ্যপাল হৈ আছিল তেতিয়া পঞ্জাৱত বুলিয়েই নহয় সমগ্ৰ ভাৰতবৰ্ষতে শ্ৰীমন্ত শংকৰদেৱৰ কৰ্মৰাজিক তেওঁ সমগ্ৰ ভাৰতত
विस्तार कर दिवर कारण आहु पुरुषार्थ करिसिल आर तार कारणे होयतु पंजाब विश्वविद्यालय श्रीमंत शंकरदेव नाम एखन आसन प्रतिष्ठा होइसिल प्राय 7 लाख टका व्यय श्रीमंत शंकरदेव आसन तात आछे आरु माधवदेवर नाम घोषाखन पंजाबी भाषालै अनुवाद करा होइसिल तेखेतर पृष्ठपोषकरण एखेत होइसे हितेश्वर शैकिया। हितेश्वर शैकिया प्रथमते केन्द्रीय शासित हिसाबे थका मिजोरामर ষষ্ঠগৰাকী লেফটেনেন্ট ৰাজ্যপাল আছিলে আৰু পূৰ্ণাংগ ৰাজ্য ঘোষণা কৰা পিছত প্ৰথমগৰাকী ৰাজ্যপাল পূৰ্ণাংগ ৰাজ্যপাল হিচাপে তেখেতে কাৰ্যনিৰ্বাহ কৰিছিলে। তেখেতৰ কাৰ্যকাল আছিলে মুঠ কাৰ্যকাল 1986 চনৰ পৰা 1989 চনলৈকে। এখেতে মিজোৰামৰ মুখ্য ৰাজ্যপাল হোৱাৰ আগতে দুবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। প্ৰথম 28 ফেব্ৰুৱাৰী 1983ৰ পৰা 23 ডিচেম্বৰ 1985লৈকে আৰু দ্বিতীয় কাৰ্যকাল আছিল 30 জুন 1991ৰ পৰা 20 এপ্ৰিল 1996লৈকে। ইয়াৰ আগতে তেখেতে শৰত সিংহ মন্ত্ৰীসভাত গৃহ শিক্ষা স্বাস্থ্য আৰু জনসংযোগ ৰাজ্যিক মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল আৰু পিছত সেই একেখন মন্ত্ৰীসভাতেই গৃহ বিভাগৰ কেবিনেট মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। আনোৱাৰ তাইমুৰ আৰু কেশৱ গগৈৰ মন্ত্ৰীসভাত তেখেত আছিল শিক্ষামন্ত্ৰী। হিতেশ্বৰ শইকীয়াৰ জন্ম হৈছিল 3 অক্টোবৰ 1934 চনত তেতিয়াৰ শিৱসাগৰ জিলা এতিয়া চৰাইদেউ জিলা হাপেখাটিৰ বগাবাগ চাহ বাগিচাত জন্ম হৈছিল। মৃত্যু হৈছিল 22 এপ্ৰিল 1996। তেখেতৰ পিতৃ আছিল হলধৰ শইকীয়া আৰু মাতৃ আছিল খৰ্গেশ্বৰী শইকীয়া। ইয়াৰ পিছত আহোঁ আমি এখেত ৰঞ্জিত শেখৰ মুছাখাৰী। এক মেঘালয়ৰ ৰাজ্যপাল আছিল 1 জুলাই 2008ৰ পৰা 6 জুলাই 2013 চনলৈকে তেখেতে মেঘালয়ৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। এখেতৰ জন্ম হৈছিল 1946 চনত কোকৰাঝাৰত। তেওঁ ৰাজনীতিক হোৱাৰ আগতে তেওঁ আছিল ভাৰতীয় আৰক্ষী সেৱাৰ 1967 চনৰ তেওঁ কেৰেলাৰ কেডাৰ হিচাপে নিযুক্তি লাভ কৰিছিল IPS পাছ কৰি। ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ লগতে কেৰেলাত বহু বছৰ তেওঁ কাৰ্যনিৰ্বাহ কৰিছে। তাৰপিছত তেখেতে দেশৰ আৰক্ষী তথা গৃহ বিভাগৰ কেইবাটাও গুৰুত্বপূৰ্ণ পদবীত কাৰ্যনিৰ্বাহ কৰিছে। BSFত তেখেতে মুৰব্বী হিচাপে কাম কৰিছে, CRPFৰ সঞ্চালক হিচাপে কাৰ্যনিৰ্বাহ কৰিছে আৰু NSG যিটো ৰাষ্ট্ৰীয় সুৰক্ষা বাহিনী তাতো তেওঁ সঞ্চালক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ইয়াৰ পিছত আহোঁ দেৱানন্দ কোঁৱৰ। এয়া দেৱানন্দ কোঁৱৰ, তেখেত 3খন ৰাজ্যৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তেওঁ 2009 চনৰ 29 জুনত বিহাৰৰ ৰাজ্যপাল হিচাপে নিযুক্তি লাভ কৰিছিল আৰু তাত তেওঁৰ কাৰ্যকাল আছিল 2009 চনৰ 29 জুনৰ পৰা 2013 চনৰ 21 মাৰ্চ পৰ্যন্ত। তাৰপিছতেই তেখেতে একেলগে 2009 চনৰ 14 ডিচেম্বৰৰ পৰা 2010 চনৰ
23 জানুৱাৰীলৈকে অতিৰিক্তভাৱে পশ্চিমবংগ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ইয়াৰ পিছত 2013 চনৰ 5 মাৰ্চৰ পৰা 2014 চনৰ 29 জুনলৈকে তেখেতে ত্ৰিপুৰাৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ইয়াৰ পূৰ্বে 1991 চনৰ অসমৰ হিতেশ্বৰ শইকীয়াৰ মন্ত্ৰীসভাত তেখেত শক্তি আইন আৰু পৌৰ প্ৰশাসনৰ মন্ত্ৰী আছিল আৰু 2001 চনত তৰুণ গগৈ মন্ত্ৰীসভাত তেখেত বিত্ত আৰু শক্তি বিভাগৰ মন্ত্ৰী আছিল। তেখেতৰ জন্ম হৈছিল 1934 চনত আৰু মৃত্যু হৈছিল 25 এপ্ৰিল 2020। পিতৃ পদ্মকান্ত কোঁৱৰ আৰু মাতৃ কুসুম কোঁৱৰ। ইয়াৰ পিছত আহোঁ আন এগৰাকী ব্যক্তি, এয়া হৈছে জ্যোতিপ্ৰসাদ ৰাজখোৱা। এখেত 1 এপ্ৰিল 2015ৰ পৰা 31 ডিচেম্বৰ 2016লৈকে অৰুণাচল প্ৰদেশৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। মূলতঃ এখেত আছিল 1968 চনৰ ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া আৰু তেখেতে অসমৰ মুখ্য সচিব হিচাপে অৱসৰ গ্ৰহণ কৰিছিল আৰু অৱসৰ গ্ৰহণৰ পাছত তেখেতে অৰুণাচল প্ৰদেশৰ ৰাজ্যপাল হিচাপে নিযুক্তি লাভ কৰিছিল। এয়াই আছিল আমাৰ একেগৰাকী অসমীয়া, যিকেইগৰাকী অসমীয়াই আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত ৰাজ্যৰ মুৰব্বী হিচাপে, ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। সেইসকলৰ পৰিচয় মই তোমালোকৰ আগত দাঙি ধৰিলোঁ। পুনৰ চাই লোৱা, এয়া হ'ল বিষ্ণুৰাম মেধি। এখেত আছিল মাদ্ৰাজ, তেতিয়াৰ মাদ্ৰাজ, এতিয়া তামিলনাডুৰ ৰাজ্যপাল। এয়া দেৱকান্ত বৰুৱা, বিহাৰৰ ৰাজ্যপাল আছিল। এয়া মহেন্দ্ৰ মোহন চৌধুৰী, পঞ্জাৱৰ ৰাজ্যপাল আছিল। এয়া ভূপেশ্বৰ শইকীয়া, এখেত আছিল মিজোৰামৰ ৰাজ্যপাল। ৰঞ্জিত শেখৰ মুছাহাৰী, মেঘালয়ৰ ৰাজ্যপাল। দেৱানন্দ কোঁৱৰ, বিহাৰ, পশ্চিমবংগ, ত্ৰিপুৰাৰ ৰাজ্যপাল। আৰু জ্যোতিপ্ৰসাদ ৰাজখোৱা, তেখেত আছিল অৰুণাচল প্ৰদেশৰ ৰাজ্যপাল। আমাৰ অসমীয়া মানুহে ভাৰতবৰ্ষৰ আন ৰাজ্যত গৈ সেই ৰাজ্যৰ মুৰব্বীৰ দায়িত্ব গ্ৰহণ কৰিছে, ৰাজ্যপালৰ দায়িত্ব গ্ৰহণ কৰিছে, সেয়া আমাৰ গৌৰৱ। আৰু সেই আমাৰ গৌৰৱ তোমালোকৰ আগত মই আজি ব্ৰজেন্দাৰ অনুৰোধ কৰিম। ব্ৰজেন্দা, মই আকৌ কৈছোঁ যে মই যিখিনি কথা নাজানো সেইখিনি ব্ৰজেন্দাৰ লগত সদায় আলোচনা কৰোঁ। আৰু ব্ৰজেন্দাৰ অনুৰোধ কৰিম, আজি মই ভিডিঅ'টো বনালোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে সকলোলৈ শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধুসকলৰ মাজলৈ। আৰু শিক্ষাগুৰুসকল, এই যে কিতাপৰ ভিতৰত নোপোৱা কিছুমান কথা, কিতাপৰ ভিতৰত নোপোৱা কিছুমান বিষয়, এইবিলাক বিষয় একেলগে কিতাপত পোৱা নাযায়, ক'ৰবাত কেতিয়াবা পঢ়িলে পোৱা যাব। কিন্তু এনেধৰণৰ কিছুমান বিষয় মই ছাত্ৰ ছাত্ৰীসকলৰ মনোগ্ৰাহী হোৱাকৈ বনাবলৈ মই চেষ্টা কৰোঁ। কিন্তু কিমান মনোগ্ৰাহী হয় নাজানো, মই মাত্ৰ কৰিবলৈ গৈ আছোঁ, কৰি আছোঁ। মোৰ কোনো লালসা নাই। তৎসত্ত্বেও মোক যদি মৰম নকৰে, মোক যদি অকণমান আপোনালোকে উৎসাহিত নকৰে, তেতিয়াহ'লে কাম কৰিবলৈ মন নাযাব আচলতে। আৰু মই যিখিনি কাম কৰি আছোঁ মাত্ৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কৰি আছোঁ, এই শিশুসকলৰ কাৰণে, যি আমাৰ ভৱিষ্যত, দেশৰ ধৰণী, তেওঁলোকৰ কাৰণে কৰি আছোঁ। সেইকাৰণে এই শিশুসকলৰ মাজত যদি এই ভিডিঅ'টো উপযোগী বুলি, শিশুসকলৰ কাৰণে উপযোগী হয়, তেতিয়াহ'লে এই ভিডিঅ'টো শিশুসকলৰ মাজলৈ আগবঢ়াই দিব, তেওঁলোকৰ মাজত এই ভিডিঅ'টো বিলাই দিব। আৰু আপোনালোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপোনালোকে মোক বহুত মৰম কৰিছে, বহুজনেই মোক মৰম কৰিছে, আৰু সকলোকে মই ধন্যবাদ জনাই পুনৰ এটা ভাল ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিবলৈ মোক সাহস দিবৰ কাৰণে আকৌ কওঁ,
পিএনবি চাওক, সাবস্ক্রাইব করক, লাইক করক আর মোক একটা নতুন ভিডিও শিশুসকলের কারণে ইতিবাচক চিন্তার কিছু কথা লই আকো আহিবলৈ মোক সুবিধা দিয়ক। নমস্কাৰ।